শিলবাড়ীৰ শিক্ষয়িত্ৰী নিৰ্যাতনৰ ঘটনাৰ পাছতে অনুৰূপ ঘটনা সংঘটিত হৈছে সোণাৰীত। ইতিমধ্যে সোণাৰীত সংঘটিত হোৱা ঘটনাটোৱে সমগ্ৰ অসমজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিভিন্ন দল সংগঠনে ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ তেওঁলোকে আগবাঢ়ি আহিছে। শিক্ষক সন্মিলনী আজি তাৰিখত একত্ৰিত হৈছে। যি কি নহওক, সমগ্ৰ ঘটনাটো কালি এক অবাঞ্চিত ঘটনা সংঘটিত হৈছে আৰু ND24 কেমেৰাত সমগ্ৰ দৃশ্য আবদ্ধ হৈছিল। কিদৰে এগৰাকী শিক্ষয়িত্ৰীক বিদ্যালয় চৌহদৰ ভিতৰত অভিভাৱিকাই নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল, সমগ্ৰ ঘটনাটো আঁত ধৰি আমি তথ্য সহায়ক প্ৰতিবেদন প্ৰকাশ কৰিছিলো। আৰু পৰৱৰ্তী সময়ত আমি আজি সেই ভুক্তভোগী শিক্ষয়িত্ৰীগৰাকীৰ ওচৰত উপস্থিত হৈছোহি, যিটো নেকি বিদ্যালয় চৌহদত শিক্ষয়িত্ৰীক পঢ়াৰ দৰে কৰা ঘটনাক কেতিয়াও আমি মানি ল'ব নোৱাৰো। মই পুনৰবাৰ এটা কথা ক'ম, আমি কোনো ন্যায়ালয় নহয়, আমি কোনো ৰায় দিব পৰা অনুষ্ঠান বা প্ৰতিষ্ঠান নহয়। আমি কিন্তু এটা কথা ক'ব পাৰিম যে শিক্ষয়িত্ৰীক পঢ়াৰ দৰে গৃহীত কাম আমি কেতিয়াও মানি ল'ব নোৱাৰো। শিক্ষাগুৰু শিক্ষাগুৰুৱে মোৰ লগত ভুক্তভোগী শিক্ষয়িত্ৰীগৰাকী উপস্থিত আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনাক যিহেতু নেকি স্কুলৰ চৌহদৰ ভিতৰত পঢ়াৰ গৈছিল, ঘটনাটো কেনেদৰে সংঘটিত হৈছিল? কালি কি হৈছিলে, অলপমান 2019-20 অকণমান ইউনিফৰ্ম জমা হৈ আছিলে এযোৰ, আমি কাক কেনেকৈ পাৰোঁ দিছিলোঁ কালি উপস্থিত থকা ছাত্ৰ ছাত্ৰীক। আৰু কালি যিজন ল'ৰাৰ লগত ঘটনাটো হ'ল, সি তাৰ মানে গা ভাল নাই, জ্বৰ, সি ছুটীত আছিলে শুকুৰবাৰৰ পৰা, শুকুৰবাৰ শনিবাৰ দেওবাৰ সোমবাৰ হ'ল, মই পাহৰি থাকিলোঁ, মোৰ পৰা ছুটী লোৱা নাই, বাইদেউৰ পৰা লৈছিলে। তাৰপৰা সি ইউনিফৰ্ম বিচাৰি আহিলে, মোক তইতো স্কুল অহা নাই। অঁ নাই অহা বাইদেউ, খালি কাপোৰ বিচাৰি আহিছোঁ। মই ধেমালিতে তাক হাতখন মাত্ৰ টাচ কৰিছোঁ হয় যে স্কুল আহিব নোৱাৰ ল'ৰা, কাপোৰ বিচাৰি আহিছ। তাৰপিছত মই ক্লাছৰুমত গুচি গ'লোঁ। তাতে মানে দেউতাকে কালি বাগান বন্ধ থাকে সোমবাৰ, পানী চানী খাই আছিলে নে কিয়েনে, ল'ৰাটোক মাৰিছে বুলি ইমান মানে হুলস্থুলখন লগালে। কিন্তু কমিটি মিটিং এখন পাতিলে তেনেকুৱা মানুহ গোট নেখায়, কিন্তু অকণমান হুলস্থুল হ'লে তেহেঁতি বহুত মানুহ গোট খায়। পঢ়াৰ কৰিছে, মই পঢ়োৱা ল'ৰা এটা মোৰ ক্লাছৰুমত, মই ল'ৰা ছোৱালীক পাঠদানেই দি আছিলোঁ, সি মোক প্লাষ্টিকৰ চকী এখন মাৰি দিছে মূৰলৈ, কিন্তু মোৰ লগৰগৰাকীয়ে ধৰিছে যদিও মোৰ মূৰৰ এটা চুকত লাগিছে, বাওঁ ছাইডৰ মূৰৰ চুকটোত লাগিছে। তথাপিতো মই পঢ়াৰ কৰিছে, তেওঁ পিছত মোক দৰ্জা মাৰি থবলগীয়াও হ'ল। প্ৰথমতেতো দৰ্জা মুখত পঢ়াৰ কৰিছে, পিছত আকৌ ৰান্ধনীখিনিয়ে মোক দৰ্জা মাৰি থৈ দিলে। মই জনাম, এই আমাৰ বিভাগীয় কৰ্তৃপক্ষক মই জনাম, আজি যাম মই পিছবেলা। তাৰপিছত কি ব্যৱস্থা হয় হ'ব আৰু, আৰু ভগৱানকে দিছোঁ, আইনৰ ওচৰত এতিয়ালৈকে যোৱা নাই, যিহেতু আমাৰ বিভাগীয় এজন আছে, তেওঁক জনাব লাগিব আজি নিজৰ মুখে গৈ। তেওঁ চাগে কালি জানিছে, এজনক জনাইছোঁ বাৰু, আমাক খালি ব্যৱস্থাক জনোৱা নাই, সৰ্বশিক্ষা এজন ইনচাৰ্জক মই জনাইছোঁ কথাটো। হৈ আছিল, এয়া আছিল ভুক্তভোগী শিক্ষয়িত্ৰী। যিয়ে নহওক, ভুল কাৰ দুখ কাৰ আমি ক'ব নিবিচাৰোঁ, দুখ কোন শুদ্ধ কোন অশুদ্ধ আমি ক'ব নিবিচাৰোঁ, আমি ৰায়দান দিব নিবিচাৰোঁ। কিন্তু আমি ND24 তৰফৰ পৰা এটা কথা আমি আহ্বান জনাম, শিক্ষয়িত্ৰীৰ দৰে গঢ়িত পঢ়াৰ কৰা কাৰ্য, শিক্ষয়িত্ৰীক পঢ়াৰ কৰা দৰে গৃহীত কাৰ্যক আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।